নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম যতে পাই লৈ আহক এই পাহ ৰক্তজবা ফুল। সোণোপতকৈও অধিক মূল্যৱান এই বস্তুবিধ, গতিকে ইয়াৰ বিষয়ে যদি সবিশেষ জানিব বিচাৰে তেন্তে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, হিন্দু ধৰ্মত বিভিন্ন গছ আৰু ফুলৰ পূজাত বিশেষ মহত্ব ৰৈছে। মানা হৈছে আপুনি যদি পূজাৰ সময়ত দেৱ দেৱীক ফুলেৰে খজ্জিত কৰে তেন্তে আপোনাৰো জীৱন সদায় সুখ শান্তিৰে ভৰি উঠিব। গতিকে কথা পাতিম আজি এপাহ ফুলৰ বিষয়ে যাৰ নাম হৈছে ৰক্তজবা। এই ফুল ব্যৱহাৰ বিশেষকৈ পূজাৰ সময়ত কৰা হয়। বিশেষকৈ দেৱীৰ পূজাত এই ফুল অৰ্পণ কৰিলে সেই ব্যক্তিৰ জীৱনত সদায় সুখ শান্তি আৰু সমৃদ্ধিয়ে ভৰি উঠে। এই ফুলক বাস্তু আৰু জ্যোতিষৰ মতে ঘৰৰ কাৰণে বহুতো শুভ মানা হয় আৰু ইয়াৰ কিছু বিশেষ উপায়ৰ জৰিয়তে আপুনি ঘৰলৈ সুখ সমৃদ্ধিৰ আগমন ঘটাব পাৰে। যদিহে আপুনি এই ৰক্তজবাই শুক্ৰবাৰৰ দিনটোত এনে কিছু উপায় বা ক্ৰিয়া আদি কৰে তেন্তে আপোনাৰ ঘৰত কোনোদিন ধনৰ অভাৱ নহ'ব। গতিকে জানো আহক সেই উপায়কেইটাৰ সম্বন্ধে। মানা হয় যে যদি আপুনি নিয়মিত ৰূপত সূৰ্যক জল অৰ্পণ কৰে তেন্তে আপোনাৰ বাধা হৈ থকা সকলো দিশেই বা কাৰ্য আপোনাৰ সম্পূৰ্ণ হ'বলৈ ধৰে। সেইদৰে যদি আপুনি শুক্ৰবাৰে সূৰ্যদেৱক জল অৰ্ঘ্য হিচাপে প্ৰদান কৰাৰ সময়ত অলপ সেন্দুৰ বা কুমকুম লগতে এপাহ ৰঙা ৰক্তজবা মিলাই লৈ সূৰ্যদেৱক অৰ্ঘ্য হিচাপে প্ৰদান কৰে তেন্তে আপোনাৰ আৰ্থিক স্থিতি মজবুত হ'ব। যদিহে আপুনি প্ৰত্যেক শুক্ৰবাৰে সূৰ্যক জল নিবেদন কৰোঁতে এপাহ ৰক্তজবা ফুল অৰ্পণ কৰে তেন্তে আপোনাৰ সন্মুখত আপোনাৰ কোনো শত্ৰুৱে টিকিব নোৱাৰে আৰু জীৱনত সকলো ক্ষেত্ৰতেই আপুনি সফলতা লাভ কৰিব। বন্ধুসকল, পূজাৰ সময়ত আপুনিতো ফুল অৰ্পণ কৰিয়ে থাকে। যদিহে আপুনি মা দুৰ্গাক এই ৰক্তজবা ফুল অৰ্পণ কৰে তেন্তে আপুনি জীৱনত চমৎকাৰী ফল লাভ কৰিব। গতিকে এই শুক্ৰবাৰৰ দিনটোত পাঁচপাহ ৰক্তজবা ফুল ল'ব। ইয়াৰ পাছত নি ভগৱান গণেশ আৰু মা দুৰ্গাক অৰ্পণ কৰিব। ইয়াৰ পাছত তাৰে এপাহ ফুল লৈ আপুনি ঘৰৰ টকা পইচা ৰখাৰ স্থানত ৰাখি থ'ব। এই উপায়টিৰ দ্বাৰা আপোনাৰ কোনোদিনেই ধনৰ অভাৱ নহ'ব। ইয়াৰ লগতে এই শুক্ৰবাৰৰ দিনটিত এপাহ ৰক্তজবা ফুল লৈ মা লক্ষ্মীৰ পূজাৰ সময়ত তেওঁক অৰ্পণ কৰিব আৰু ইয়াৰ পাছত আপুনি মা লক্ষ্মীক মনৰ কামনা জনাব। এনে কৰিলে আপোনাৰ জীৱনত ধন সম্বন্ধীয় যি চিন্তা থাকে সেই সকলোবোৰ দূৰ হ'ব আৰু অৰ্থলাভৰ নতুন নতুন দিশ প্ৰাপ্তি হ'ব। সোমাই থকা ধন পুনৰ ঘূৰাই পাব। লগতে এই উপায়টিৰ মাধ্যমত চাকৰি লাভৰো যোগ তৈয়াৰী হয়। সেয়েহে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি ভাল লাগিলে তেন্তে তলৰ কমেণ্টত শুদ্ধ মনে লিখিব জয় মা দুৰ্গা, জয় মা মহালক্ষ্মী।